বাইদেউ নমস্কাৰ আপোনাক স্বাগতম জনাইছো খুবটো কেনেকৈ পাৰ হৈছিল আপোনাৰ কেনে ধৰণৰ পৰিবেশৰ মাজত আপুনি পাৰ হৈছিল আপোনাৰ অতি সুন্দৰ এটা পৰিবেশ আপোনাৰ মনত আছেনে সাধু শুনাৰ অভিজ্ঞতা গৱেষণা গেৰত মই সোমাইছো 1976 চনত মই কবলৈ ভাল পাইছো যে মোৰ তত্ত্বাৱধানতে বায়ো ৰেমিডিয়েচন অৰ্থাৎ জৈৱিক পদ্ধতিৰে সেই মাটিবোৰ আমি উদ্ধাৰ কৰিলোঁ আৰু কিমান জানে এবছৰৰ ভিতৰত বাইদেউ বিজ্ঞানৰ গৱেষণাৰ ক্ষেত্ৰত আপুনি যথেষ্টখিনি কাম কৰিছে আৰু আপুনি সন্মানিতও হৈছে আপুনি স্বীকৃতিও পাইছে কেনে ধৰণৰ স্বীকৃতি পাইছে আপুনি জনাওক মই স্বীকৃতি মই গৱেষণাগাৰতো কেবাবাৰো বৰ্ষৰ আমাৰ শ্ৰেষ্ঠ বিজ্ঞানী বাছি উলিয়াই মহিলাসকলৰ ভিতৰতো পুৰুষ মহিলা উভয়ৰ ভিতৰতো ঠিক সেইটো মই দুবাৰকৈ সন্মানিত হৈছোঁ তাৰ উপৰিও ৰাষ্ট্ৰীয় পৰ্যায়ৰ মই বঁটা পাইছোঁ সেইটো বঁটা হ'ল পৰিৱেশ সংৰক্ষণ আৰু উদ্ধাৰ এইটো বিষয়ত আৰু সেইটো দিছিলে ডক্টৰ আমাৰ প্ৰণৱ মুখাৰ্জী ৰাষ্ট্ৰপতি তেখেতে এই বঁটা দিছিল আৰু এই বঁটাটো পাইছিলোঁ মই 2000 চনত তাৰপিছত আপোনাৰ এই যে আপুনি ক'লে যে পৰিৱেশ সংৰক্ষণৰ ওপৰত আপুনি যথেষ্ট কাম কৰিছে গতিকে আমাৰ সাধাৰণ ৰাইজক আপুনি সজাগতামূলক এনেধৰণৰ কিবা ক'ব বিচাৰে নেকি মই ৰাইজক সজাগতামূলক এইটোৱেই ক'ব খোজোঁ যে পৰিৱেশ এটা সময়ত আমি ভাবিছিলোঁ যে গছ গছনি ৰুব আমাৰ কাৰ্বন ডাই অক্সাইড শোষণ কৰিব হৈ যাব কিন্তু নহয় গছ গছনি আমাক খুব লাগিব কিন্তু গছেও যিটো ৰেটত কাৰ্বন ডাই অক্সাইড নিৰ্গত হৈছে সেইটো ধৰণত গছে শোষণ কৰিব নোৱাৰে পৰা নাই তদুপৰি বছৰটোৰ এই 12টা মাহৰ সকলো সময় একেধৰণে নহয় আপুনি বিশেষকৈ শীতকালি যেতিয়া খুব ধূলি বালি হয় আমাৰ গছবিলাকৰ দুয়োটা পাত ওপৰে তলে বালিৰ চামনি থাকে এই গছে শোষণ কৰিবৰ কাৰণে হ'লেও গছবিলাকক চাফা কৰি দিব নালাগিব জানো গছৰ পাত শোষণ কৰিব কেনেকৈ কাৰ্বন ডাই অক্সাইড বালিৰ তৰপ গতিকে শোষণ কৰিব কেতিয়াও নোৱাৰে সেইটো সময়ত তাৰ যিবোৰ ষ্টমেটা নামৰ সৰু সৰু বিন্ধা থাকে সেই বিন্ধাবিলাকতো বন্ধ হৈ গুচি যায় আৰু সেইকাৰণে কেতিয়াবা সন্দেহ হয় যে আমি গছ ৰুইছোঁ কেনেধৰণৰ আগতে আমি ভাবিছিলোঁ খুব বহল বহল পাতৰবোৰ ৰুব লাগে এতিয়া এইটো মোৰ ধাৰা নহয় হয়তো কোনোবা এতিয়াও অধ্যয়ন কৰি থকা সেই দিশত তেওঁলোকে ক'ব আগতে আমি চিৰিয়লি চিৰিয়লি পাততকৈ বহল পাতবিলাকত বেছি গুৰুত্ব দিছিলোঁ কিন্তু শীতকালিৰ কাৰণে মই ভাবোঁ এইটো ভাল কথা নহয় কাৰণ নোৱাৰিব সেই পাতবিলাকত বেছি পৰিমাণে ধূলি মাকতি জমা হয় আৰু তেওঁলোকক কওঁ এতিয়া আমাৰ মানুহ সজাগ এইকাৰণেই হ'ব হ'ল এতিয়া চাওক মই পৰহি গুৱাহাটীত বেলতলাৰ পৰা আহিব পৰা নাই ৰাতি এজাক বৰষুণ দিলে এইটো যে পানী এইবিলাক হৈছে এই বানপানীটো হয় আমাৰ মানুহে মাটি এডোখৰ এৰি নিদিয়ে 1 ইঞ্চি মাটিও নেৰে ড্ৰেইনেজৰ কাৰণে আৰু আটাইতকৈ ভয়াৱহ কথাটো হ'ল এই যে ঘৰৰ জাবৰখিনিও নিও এই যে নলাটোত পেলাই দিয়ে কিবা এটা খালে ডলি মাৰি পলিথিনটোও পেলালে এইখিনি মানুহৰ জ্ঞান বৃদ্ধি হ'ব লাগিব মানুহে সকলোৱে জানে এইটো কথা কিন্তু এইটো কিয় কৰে এই কৰাটোত আমাৰ সেইটো কমাব বন্ধ কৰিব পাৰিব লাগিব সেইটো বন্ধ কৰিবলৈ পানিছমেণ্ট শাস্তি এতিয়া আৰু অন্য নিয়ম কানুনৰ কথা নাই শাস্তি কৰিব লাগিব গতিকে এই ক্ষেত্ৰত আমাৰ চৰকাৰ প্ৰশাসনৰ ভূমিকা যথেষ্ট আছে ভূমিকা আছে প্ৰশাসনে এটোৱেই কৰিব লাগে যে ফাইন পেলাব লাগে আৰু এইটো কেলৈ জাৰি নকৰে মোৰ ঘৰখনৰ বাওঁৱে 7 ফুট বা বাওঁৱে মই হোঁৱে বাওঁৱে দুইটা কিমান ফুট মই নিজে চাফা কৰিব লাগিব মোৰ ঘৰ মই পৰিষ্কাৰ কৰিব লাগিব তেওঁ ঘৰো কাষৰ ঘৰো সেই তেনেকৈ কৰক এনেকে যদি কৰি কৰি কিবা যদি নীতি নিৰ্ধাৰণ কৰে তেনেকুৱা নীতি এটা ৰুল এটা কৰিব লাগে বা গম বা আমি বাছৰ পৰা কোনোবাই কাগজ এটুকুৰাত পেলাই দিছে বা কিবা জাবৰ টোপোলাতে পেলাই দিলে গতিকে লগে লগে তেওঁ যদি ধৰি পেলাই তেওঁ যদি লগে লগে পানিছমেণ্ট কৰা হয় এইখিনি কৰিলে মই ভাবোঁ কমিব আৰু আমাৰ প্ৰশাসনত বহুত বিজুতি বহুত এক মানে মই এইটোৱে কওঁ আই এম নট এট অল হেপি উইথ দ্য এডমিনিষ্ট্ৰেশ্যন এইটো আৰু এইবোৰ টাফ হ'বই লাগিব হয় গতিকে আমি যদি চাফ চিকুণৰ ওপৰত গুৰুত্ব নিদিওঁ তেতিয়াহ'লে প্ৰথমটো চাফ চিকুণৰ পৰা আৰম্ভ হ'ব চাফ চিকুণৰ পৰা আৰম্ভ হ'ব আমি যদি আমি কিবা এটা ভাল কাম কৰিব বিচাৰোঁ গতিকে আমাৰ চাফ চিকুণৰ পৰাই প্ৰথম আৰম্ভ হ'ব হয় গতিকে পৰিৱেশটোৱে যদি আমাৰ সুস্থ হৈ নাথাকে
যদি পৰিবেশটোৱে আমাৰ এটা ভাল পৰিবেশ এটা আমি নাপাওঁ তেতিয়া আমি কেতিয়াও এটা মহৎ কাম কেতিয়াও কৰিব নোৱাৰে। মানুহৰ মানে নিজৰ কম্পাউণ্ডটো ঠিকে ৰাখিব, এই ওলাই গৈ সেইখিনিতে বস্তুখিনি খালটোত পেলাব, গতিকে সেইখিনি সেই মানুহখিনিকে দোষী কৰিব লাগে। যিখিনি তেওঁ পেলাওক নেপেলাওক তেওঁই দোষী, তেওঁ চাফা কৰক, তেওঁ এইফালে 20 ফুট এইফালে 20 ফুট প্ৰত্যেকে কৰিবলৈ লওক, গতিকে আপোনাৰ একো নাথাকিব। গতিকে আমি কথাটো পাতিলোঁ যে কিবা কাগজৰ টোপোলা এটা কোনোবাই পেলাই দিলে লগে লগে তেওঁক ধৰি যদি প্ৰশাসনে যদি কিবা এটা পানিছমেণ্ট কৰিলে, গতিকে সেইটো বেলেগে যেতিয়া দেখিব যে এইটো পানিছমেণ্ট হয়, গতিকে তেতিয়াৰ পৰা সকলো সতৰ্ক হৈ গ'ল, সতৰ্ক হ'ব। গতিকে তেনেধৰণৰ কিবা এটা যদি নীতি নিৰ্ধাৰণ কৰে চৰকাৰ প্ৰশাসনে, খুব দৰকাৰ হৈ পৰিছে বৰ্তমান ক্ষেত্ৰত। হয়, তাৰপিছত বাইদেউ আপোনাৰ যে আপুনি বিজ্ঞানৰ লগত আপুনি ৰামায়ণ সাহিত্যৰ কি সাদৃশ্য দেখা পালে, মানে ৰামায়ণ মহাভাৰতৰ কি সাদৃশ্য আপুনি দেখা পালে? মই আপোনাক আগতে কৈছোঁৱেই যে বিজ্ঞান বিচাৰিয়েই মই ৰামায়ণত সোমাইছিলোঁ, পঢ়িছিলোঁ। প্ৰথমতে যে আমি এইটো ত্ৰেতা যুগ বুলি কওঁ ৰামায়ণৰ যুগটো, সেই যুগতেই বাল্মীকিয়ে এনেধৰণৰ জ্ঞান দি থৈ গৈছে, চাওক এই ৰাৱণক মাৰি সীতাক উদ্ধাৰ কৰিবলৈ এই 24,000 শ্লোকৰ কোনো দৰকাৰ নহ'লহেঁতেন। এই 24,000 শ্লোকৰ সেই প্ৰকাণ্ড ৰামায়ণখন যে সৃষ্টি কৰিলে, এইকাৰণেই তাত বহুত সাধু দিছে। সেই সাধুসমূহত আমি নপঢ়োঁ, আমি মূল কথাখিনি পঢ়িবলৈ যাওঁ। সেই সাধুবিলাকৰ ভিতৰত বিজ্ঞান সোমাই আছে, কেনেকুৱা ধৰণৰ তাত পৰিৱেশৰ জ্ঞান দিছে, আৰু আটাইতকৈ ডাঙৰ কথা কি জানে, তাত আমি ঔষধি গছ, যিবিলাক ঔষধি গছ লৈ এতিয়া আমাৰ আয়ুৰ্বেদ চিকিৎসা বিজ্ঞান যে বহুত আগবাঢ়ি গৈছে, কি কাৰণে এই হাৰ্বেল মেডিচিনবিলাক পাব পৰা হ'লোঁ, একমাত্ৰ ৰামায়ণ মহাভাৰতৰ সেই গছবিলাকৰ কথা তেতিয়াই উদ্ধাৰ কৰি থৈ গৈছে। মৃত সঞ্জীৱনী, শল্যকৰণী, বৈশল্যকৰণী, সন্ধানী, এইবিলাকৰ ওপৰত যিখিনি এতিয়া লাইফ ছেভিং ড্ৰাগ বুলি কয়, মৃত সঞ্জনী সঞ্জীৱনীৰ পৰা উলিয়াইছে। আনকি আপুনি আচৰিত হ'ব, আনকি শামুকৰ পৰা, শামুক সেই শামুকৰ পৰাও এবিধ যিটো মৰফিন নামৰ এই যে ডাঙৰ যিটো মাৰাত্মক বিষৰ কাৰণে খায় কেঞ্চাৰ ৰোগৰ, ক্ৰনিক যিবোৰ কেঞ্চাৰ পেচেণ্ট থাকে তেওঁলোকে, তাতকৈও শক্তিশালী ঔষধ উলিয়াইছে শামুকৰ দেহৰ পৰা। সেই শামুকবোৰ এনেকুৱা, সেইটো কিছুমান সাগৰীয় শামুক এতিয়া পৰীক্ষা কৰি পোৱা গৈছে। সেই শামুকবিলাকে যেতিয়া অন্বেষণত যায় আহাৰৰ, তেতিয়া দেখে যে মাছ কাছবিলাকৰ গালে কিবা এটা টেণ্টাকুল আগবঢ়াই দি পেলাই কিবা এটা মাৰি পঠিয়াই মাছ কাছবোৰ থৰ হৈ যায় আৰু তাৰ ৰসটো খায়। তেতিয়াই গম পোৱা হৈছিলে বিজ্ঞানী, মই ইমান সিমান দূৰলৈ নাযাওঁগৈ এতিয়া আপোনাক ক'বলৈ, তেতিয়াই সেই যে এই শামুকটোৰ গাত নিশ্চয় কিবা এটা আছে যিটোৰ কাৰণে এইখিনি থৰ হৈ গ'ল মাছখিনি, তেনেকুৱা ধৰণৰ এই ধৰণৰ কথাখিনি পঢ়িলে খুব ভাল লাগে। আৰু তেতিয়াই আচলতে আমি তাতে গম পাই যাওঁ যে এই ধৰণৰ পৰিৱেশৰ কথা কৈছে। মহাভাৰতত চাওক দৈত্যবন নামৰ সেই ঠাইখনত পঞ্চপাণ্ডৱ বহুত দিন আছিল। যুধিষ্ঠিৰে এদিন সপোনত দেখিলে দৈত্যবনৰ গোটেই জীৱ জন্তু গছ গছনি আহি কৈছে যে তোমালোকে ইয়াত থাকি দীৰ্ঘদিনৰ কাৰণে আছা, আমাৰ পৰিৱেশ নষ্ট হৈছে, গতিকে তোমালোকে গছ গছনিও কাটিছা, ফল মূল পাৰিছা, গতিকে তোমালোকে এই ঠাইৰে আন ঠাইলৈ যোৱাগৈ, কান্দি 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 কৈছে গছ গছনিবিলাকে। গতিকে সেই কথাটো তাত সন্নিৱিষ্ট নকৰা হ'লেও হ'লহেঁতেন, এই কথাটো ব্যাসদেৱে কৈ গ'ল আমাক পৰিৱেশৰ ওপৰত যে গছ গছনিও কান্দে, গছ গছনিকো পৰিৱেশ লাগে জীয়াই থাকিবলৈ, আজিৰ পৰা এটা যুগৰ আগৰ কথা। গতিকে চাওক মই কেনেকৈ সোমালোঁ এই বিজ্ঞানৰ কথা লৈ পেলাই, এই সোমাওঁতে শেষত থপিয়াই থপিয়াইতো বিচাৰিব নোৱাৰি, ওৰৰ পৰা মূৰলৈ পঢ়িব লাগিব, বহুতে চৰিত্ৰবোৰো পঢ়িলোঁ, এনেধৰণে সোমাই পৰিলোঁ। ৰামায়ণী সাহিত্যৰ ওপৰত আপুনি বাহিৰলৈও গৈছে, আপুনি বিদেশলৈও গৈছে, সেই সম্পৰ্কে অকণমান জনাবচোন। বিদেশলৈ যোৱা কথা ক'লে মোৰ বেয়াই লাগে, এইকাৰণে বেয়া লাগে যে আমি একো কৰা নাই। আমেৰিকা, ইংলেণ্ড, ৰাছিয়া, ইটালী, তেওঁলোকে যিমান ৰামায়ণ মহাভাৰতত গভীৰলৈ গৈ কৰিছে আমি নাই কৰা। আৰু চাওক মই আপোনালোকক এটা কথা খুব স্পষ্টকৈ কৈছোঁ, মই মেখেলা চাদৰ পিন্ধি গৈছিলোঁ, মই মেখেলা চাদৰ পিন্ধি বক্তৃতা দিছিলোঁ, সকলোৱে জানে মেখেলা চাদৰ বা নতুবা শাৰী, কাৰণ তাত মই ভাৰতীয়, সকলোৱে জানে এইগৰাকী ভাৰতীয়, ৰামায়ণ ভাৰতীয়, মহাভাৰত ভাৰতীয়। কোনো মোৰ ওচৰলৈ আহি পেলাই সুধিলে ভাৰতত কি হৈছে কওকচোন বুলি কোনো সোধা নাই, মই মোৰ নিজৰ বক্তৃতা দিলোঁ, তেতিয়া দুই এটা প্ৰশ্ন সুধিলে সিমানতে শেষ। কিন্তু প্ৰফেচাৰ ৰিংকুলমেন
তেওঁটো ইয়াৰ নহয় জাৰ্মানী, তেওঁ বিড়ি কৰি ধৰে গৱেষণ ছাত্ৰ ছাত্ৰীসকলে ৰামায়ণৰ, তেখেত ৰামায়ণ পণ্ডিত। এইবিলাক দেখিলে তেতিয়া মই মনতে ভাবোঁ মই কেলে পিন্ধিছোঁ, মোৰ লাজ লাগিছে, ভাৰত এইখিনি আমাৰহে, আমাকতো কোনো বেৰি গুৰি ধৰাহি নাই। এইবোৰ খুব দুখৰ কথা। আৰু কি আমাক ভাৰতবৰ্ষই কি কৰিছে, আৰু এটা দুখৰ কথা কি, মই হয়তো এই কথাখিনি কোৱাৰ পাছত অপ্ৰিয় হ'ব পাৰোঁ, তথাপিতো মই ক'ব লাগিব যে আমাৰ যিবোৰ গৱেষণা পত্ৰ, যিসকলে গৱেষণা পত্ৰ বিশেষকৈ যিসকল সাহিত্য কৰি থকা লোকসকলে এই গৱেষণা পত্ৰবোৰ ডাঙৰ ডাঙৰ সেই ভাল ভাল জাৰ্নেলবিলাকত প্ৰকাশ যেতিয়ালৈকে নহয় তেতিয়ালৈকে ভাৰতবৰ্ষৰ কথা গম নাপাব। গতিকে মই খুব গৌৰৱ কৰিব নোৱাৰোঁ ৰামায়ণ মই বাহিৰত গৈ কিবা কৰি আহিলোগৈ বুলি, এইটো কাৰণে কৰিব নোৱাৰোঁ। আপুনি কোন কোন ঠাইত আপুনি? মই চিকাগোত দিছোঁ বক্তৃতা দিছোঁ, মই থাইলেণ্ডত তিনিবাৰ গৈ বক্তৃতা দিছোঁ, মই নিমন্ত্ৰণ চাইনালৈও পাইছিলোঁ। তেতিয়া মোৰ এটা তিক্ত অভিজ্ঞতাৰ কাৰণে চাইনালৈ মই নিজেই প্ৰত্যাখ্যান কৰিছোঁ, মই যোৱা নাই। সেইবোৰ কথা পিছত ক'ম, আজি ক'বলৈ মোৰ সময় নহয়। বিশেষকৈ এই তিনি এই চাৰিটা বক্তৃতা মই বাহিৰত দিছোঁ। তাৰোপৰিও ভাৰতবৰ্ষটো আজিকালি আন্তঃৰাষ্ট্ৰীয় এই আলোচনাসমূহ মানে ছেমিনাৰ কওক কনফাৰেঞ্চ কওক ভাৰতবৰ্ষতো পাতে। চিত্ৰকূটত হৈছিল, চিত্ৰকূট হৈছে মহুৱাত গুজৰাটত, মই তাতো বিদেশী লোকৰ সমাৱেশ ঘটিছিল, বম্বেটো ঘটিছিল, এইবোৰ সেইবোৰ হৈছে ভাৰতৰ ভিতৰত আন্তঃৰাষ্ট্ৰীয় গৱেষণা আলোচনা চক্ৰ। মানে ৰামায়ণ মহাভাৰতৰ ওপৰত গতিকে বাহিৰৰ লোকসকলেও গৱেষণা বা অধ্যয়ন যথেষ্ট কৰিছে? লোকসকলে নহয়, লোকসকলে বহুত বেছি কৰিছে, আমি কৰা নাই। আপোনাক শুনক, বিশ্বামিত্ৰ আমাৰ ঋষি, ভাৰতবৰ্ষৰ ঋষি। বিশ্বামিত্ৰৰ বিষয়ে আমি নাজানো জানো, যিজনে এখন আলাসতে স্বৰ্গ পাতি পেলাই তীৰ্থংকৰক পঠিয়াইছিল স্বৰ্গলৈ। আমি আজিলৈকে বিশ্বামিত্ৰৰ ওপৰত গৱেষণা কৰি থিচিছ এখন লিখিব লাগে বুলি নাজানো। ইটালীৰ এজন গৱেষকে, এইটো আজিৰ পৰা আপোনাৰ 5 বছৰ আগত এটা ডাঙৰ বাতৰি, যে ইটালীৰ এজন গৱেষকে এখন গৱেষণা পত্ৰ থেচিছ লিখিলে, তেওঁ থেচিছখন বিশ্ববিদ্যালয়ে কিতাপ আকাৰেৰে প্ৰকাশ কৰিছে। তাৰ টপিকটো হ'ল ছেইজ বিশ্বামিত্ৰ দ্য প্ৰাইমেৰী টিউটৰ অফ লৰ্ড ৰামা, ৰামৰ আদিগুৰু বিশ্বামিত্ৰৰ বিষয়ে। আমিওতো জানো, আমি আজিলৈকেতো ভবা নাই যে বিশ্বামিত্ৰৰ ওপৰত এখন গৱেষণা পত্ৰ লিখি এখন কিতাপ লিখিব লাগে, কেতিয়া ভাৰতবৰ্ষত কৰা নাই এইটো কাম। কিন্তু তেওঁলোকে কৰিলে, এতিয়া হয়তো বহুত কৰিছে এই কামটো। তাৰপিছত আৰু এটা আচৰিত হ'ব আপুনি, যে কাশ্যপ মুনি, আমি কাশ্যপ মুনিক পুৰাণৰ এজন ঋষি বুলি ভাবি পেলাই ল'লোঁ আৰু, কাৰণ তেওঁ 13 গৰাকী পত্নী বিয়া কৰাইছিল দক্ষ প্ৰজাপতিৰ, প্ৰত্যেকগৰাকী গৰ্ভত বিভিন্ন জীৱৰ জন্ম হৈছিল, মুনুৱে জন্ম দিছিল মানৱক, দুনুৱে জন্ম দিছিল দানৱক, কাদ্ৰুৱে জন্ম দিছিল নাগৰাজীক, বিনতাই জন্ম দিছিল পক্ষীকুলক, ঠিক তেনেধৰণে। কিন্তু কি হ'ল জানে, আমি এইবিলাক অলৌকিক কথা বুলি ভাবিলোঁ, তেওঁলোকে কৈছে যে এইটো অলৌকিক কথা নহয়, আৰু পুৰাণ ভাৰতবৰ্ষৰ ইতিহাস এইখিনি অলৌকিক কথা গ্ৰন্থও নহয়। তেওঁলোকে কৈছে হ'ব পাৰে, জেনেটিক ইঞ্জিনিয়াৰিং মেথডৰ দ্বাৰা, জেনেটিক মেনিপুলেশ্যন, জেনেটিক মডিফিকেশ্যন, জিন মডিফিকেশ্যন, এইবোৰৰ দ্বাৰা বেলেগ জীৱ জীৱ পাৰে, তেওঁলোকে তেনেকৈ গৱেষণা কৰিছে, আমি নাই কৰা। গতিকে বাইদেউ, আমি এই আপোনাৰ কথাখিনিৰ পৰা আমি এইটো বুজি উঠিছোঁ যে আমাৰ দৰ্শকেও নিশ্চয় বুজি উঠিছে যে আমি ৰামায়ণ মহাভাৰত আচলতে আমি অধ্যয়ন কৰা উচিত, বা আমাৰ সতি সন্ততিসকলকো আমি ৰামায়ণ মহাভাৰত কৰিব লাগে। এইখিনিৰ লগত মই দূৰলৈকে থলোঁ, এই যে আধ্যাত্মিক জ্ঞান, এতিয়া নিজৰ বন্ধুৱে সহিষ্ণুতা, মৰম, স্নেহ, পৰোপকাৰ, সততা, নিষ্ঠা, একতা, সহিষ্ণুতা, এইবোৰ যে নাইকিয়া হৈ গৈছে, গতিকে এইবোৰ আচলতে আমাৰ ঐচ্ছিক বিষয় হিচাপে মহাবিদ্যালয় বা বিদ্যালয় বিশ্ববিদ্যালয়ত থাকিবই লাগে, থাকিব লাগে, থাকিব লাগে। বাইদেউ, এতিয়া আৰু সাহিত্যৰ দিশলৈ আহোঁ, আপুনি যথেষ্ট সাহিত্যৰ ওপৰতো আপুনি যথেষ্ট কাম কৰিছে, অসম তথা ভাৰতৰ সাহিত্যৰ ক্ষেত্ৰখনলৈ আপোনাৰ অৱদান যথেষ্ট আমি সকলোৱে জানো। আপোনাৰ সাহিত্যৰ প্ৰথম আপোনাৰ লেখাটো ক'ত প্ৰকাশ হৈছিলে বুলি আপোনাৰ মনত আছেনে? হয়, আছে। মোৰ প্ৰথম লেখা মই জনমভূমিত, তাৰ আগতে স্কুলৰ মেগাজিন, তেনেকুৱা আছে, স্কুলৰ মেগাজিন প্ৰতি বছৰতে সেই 60 চনৰ। আপোনাৰ একদম প্ৰথম লেখাটো কি আছিলে বাৰু? একদম প্ৰথম লেখা, প্ৰথম লেখাটো মোৰ আইতা,
আইতা হয় হয় মোৰ আইতা বুলি এটা কবিতা লিখিছিল আপোনাৰ আইতাৰ প্ৰতি যথেষ্ট মানে গভীৰ প্ৰেম আছে গধি আছে মোৰ আইতা বহুত জ্ঞানী ধুনীয়া গৰাকী আপোনাৰ এইটো কবিতা আছিল নে বাইদে কবিতা আছিল আৰু মই কবিতাৰে প্ৰথম মোৰ সাহিত্য জীৱন আৰম্ভ কৰিছিলো হয় হয় তাৰপিছত আপুনি যেতিয়া আপুনি ভাবি যিটো কোনটো লেখা আপুনি ভাবে যে হয় মই এইটো মোৰ মনঃপুত হৈছে আৰু লেখিকা হিচাপে আপুনি প্ৰথম আপোনাৰ পৰিচয়টো সেইটো লেখাৰ পৰা আহিছে কোনটো লেখা মনঃপুত হোৱাই নাই এতিয়ালৈকে তথাপি খুব মই কিন্তু মই বৰ নিষ্ঠাৰে কামখিনি কৰোঁ আৰু কৰি থাকোঁতে ভাবোঁ মই খুব ভাল কাম কৰিছোঁ পিছত যেতিয়া কৰি উঠি আজৰি হওঁ তাৰপিছত মই যে কিনো বনাওঁ কামটো কৰিলোঁ ঠিক এই ভাবটোহে মই দেখোন আৰু ভাল কৰিব পাৰিলোহেঁতেন এই ভাবটোহে বাইদেউ সাহিত্যৰ ক্ষেত্ৰতো আপুনি যথেষ্ট সন্মান বঁটা লাভ কৰিছে গতিকে আমাৰ দৰ্শকসকলকো অকণমান জনাওকচোন যে কি কি ধৰণৰ মই শিশু সাহিত্যৰ বাবে কেইবাটাও বঁটা পাইছোঁ দুটা ৰাষ্ট্ৰীয় বঁটা এখন মোৰ গ্ৰন্থ সাধুৰ চলেৰে বিজ্ঞান সেই গ্ৰন্থখনৰ কাৰণে 17টা ভাষালৈ সেইখন হৈছে এন চি আৰ টি সেইখন এন চি আৰ টিয়ে এন চি আৰ টিৰ দ্বাৰা মই পাইছোঁ আৰু এটা হৈছে মামা ভাৰতৰ 17টা ভাষালৈ অনুবাদ হৈছে আৰু গ্ৰন্থখনৰ নাম আছিলে গ্ৰন্থখনৰ নাম সাধুৰ চলেৰে বিজ্ঞান সাধুৰ চলেৰে বিজ্ঞান আৰু এখন হৈছে যে এগৰাকী নিৰক্ষৰ মহিলা পঢ়া শুনা নাথাকিলেও তেওঁ কেনেকৈ স্বাৱলম্বী হ'ব পাৰে পেলনীয়া বস্তু গোটাইও কেনেকৈ প্ৰযুক্তি উদ্ভাৱন কৰিব পাৰে এই বিষয়ত লিখা এখন গ্ৰন্থৰ বাবে মই পাইছিলোঁ মানৱ সম্পদ বিকাশ মন্ত্ৰালয়ৰ দ্বাৰা সাক্ষৰতা দিৱসৰ দিনাই সেই বঁটাটো দিয়া হৈছে নৱসাক্ষৰসকলৰ কাৰণে বিশেষকৈ গ্ৰন্থখনৰ নাম আদৰ্শ বোৱাৰী আদৰ্শ বোৱাৰী আৰু ইংৰাজীলৈ অনুবাদ হৈছে এখন কিতাপ সেইখন কিতাপো কেইবাটাও ভাষালৈ সেইখন অনুবাদ হৈছে তাৰপাছত সাহিত্য বঁটা মই মোৰ মন্তুদৰী উপন্যাসখনৰ কাৰণে মই কৈছোঁ আপোনাক যে মই ৰামায়ণ মহাভাৰতৰ চৰিত্ৰসমূহ লৈ নাৰী চৰিত্ৰ লৈয়ে বিশেষভাৱে মোক কৰা হৈছে মন্তুদৰী উপন্যাসখনৰ কাৰণে মোক অসম সাহিত্য সভাই বৰপেটা ৰোডত যি এইটো মোৰ বোধেৰে 2014 চনত মই কুমাৰ কিশোৰ বঁটা পাইছোঁ তাৰোপৰি সম্প্ৰীতি শইকীয়া বঁটা শিশু সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ বাবে পাইছোঁ তাৰপিছত সাহিত্য বঁটাটো দিয়া হৈছে মই 2016 চনত সাহিত্য বঁটা সুদ অসম লেখিকা সমাৰোহ সমিতিৰ বাবে আৰু 2014 চনত মই এটা সন্মানীয় বঁটা বিক্ৰমশিলা বিদ্যাপীঠে দিছে সেইটো ব্যাসপতি বঁটা ভাৰতীয় সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ বাবে কেনে অনুভৱ হয় যে আপুনি যেতিয়া বঁটা বা সন্মান এটা লাভ কৰে কেনেকুৱা ভাল লাগে স্বীকৃতি দিছে বুলি ভাবোঁ ভাল লাগে কৰ্মৰ স্বীকৃতি এটা পাইছে কিন্তু মনত এইটো থাকে মোতকৈও চাগে কোনোবাই ভাল লিখিছে নিশ্চয় ঠিক এই ভাৱটো মনলৈ থাকে আপুনি এতিয়ালৈকে কিমান গ্ৰন্থ আপুনি লিখিছে মোৰ শিশু গ্ৰন্থ একেবাৰে মোৰ মনত আছে 10খন হয় কাৰণ তাৰপিছত মই শিশু গ্ৰন্থ আৰু লিখা নাই দহখন কিন্তু 10খনৰ মই 3খনতেই বঁটা পালোঁ আৰু তাৰপিছত লিখিছোঁ গল্প সংকলন মোৰ 6খন তাৰ উপন্যাস 7খন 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 হৈছে তাৰ উপৰিও মই কেইখনমান গল্প এভ্ৰিজ কৰিছোঁ সংক্ষিপ্তকৰণ সেইকেইখন আছিলে আমাৰ ষ্টেট ৰিচৰ্চ চেণ্টাৰ আমাৰ ৰাজ্যিক সম্পদ কেন্দ্ৰ তেতিয়া আছিলে ডক্টৰ দেৱদত্ত বৰকটকী বৰ এজন সফল এজন মানে বিষয়া ষ্টেট ৰিচৰ্চ চেণ্টাৰৰ সেই সময়ত মই তেখেতে মই ষ্টেট ৰিচৰ্চ চেণ্টাৰৰ 4খন কৰিছিলোঁ এখন হৈছে মনুমতি আৰু ইখন মিৰি জীয়ৰী ইয়াৰিংগম আৰু এখন হ'ল অ' জেৰুজালেম আৰু সেইখন ইংলিছ মানে প্ৰায় 600 পৃষ্ঠাৰ এখন কিতাপ সেইখন অনুবাদ কৰি সেইখন কিন্তু মোৰ বেয়া হৈছে মই নিজেও এতিয়া এইটোতো বহুত বছৰ আগতে কৰিলোঁ আজিৰ পৰা প্ৰায় 15 বছৰৰ আগত কৰিছিলোঁ এতিয়া মই ভাবিছোঁ মই সেই কিতাপখন মই ভাল কৰিব পৰা নাই কিন্তু যদিও মই সেইখনৰ কাৰণে মানুহে মোক প্ৰশংসা কৰে মই নাভাবোঁ